নমস্কাৰ দীপিকা আখল চেনেলটোলৈ মই দীপিকাই পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই পিঠাগুড়ি লাড়ু বনাবলৈ গৈ আছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। তেন্তে বলকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু মই পিঠাগুড়ি লাড্ডু বনাবলৈ গৈ আছোঁ, গতিকে মই প্ৰথমতে পিঠাগুড়িখিনি ভাজি ল'ম। এয়া মই পিঠাগুড়িখিনি দিছোঁ, প্ৰায় 5 বাতি মই পিঠাগুড়ি কেৰাহীত দিছোঁ। এতিয়া পিঠাগুড়িখিনি মই ভালকৈ ভাজি ল'ম। ৰঙচুৱা হোৱালৈকে মই পিঠাগুড়িখিনি ভাজি থাকিম। পিঠাগুড়িখিনি ভাজি হৈছে নাই মই অকণমান চাই ল'ম হাতেৰে। পিঠাগুড়িখিনি মোৰ ৰঙচুৱা হৈছে, মই এইখিনি এতিয়া নমাই থৈ দিম। এতিয়া মই নাৰিকলখিনি ভাজি ল'ম। এয়া নাৰিকলখিনি দিছোঁ কেৰাহীত। নাৰিকলখিনি ৰঙচুৱাকৈ ভাজিব লাগিব। নাৰিকলখিনি ঘনাই লৰাই থাকিব যাতে তলত লাগি নাযায়। লাড়ু নাৰিকল সদায় কাঢ়াকৈ ভাজিব লাগে, ৰঙচুৱাকৈ ভাজিব লাগিব। নাৰিকলখিনি সুন্দৰ এটা গোন্ধ আহিছে আৰু ৰঙচুৱা হৈছে। এতিয়া মই নাৰিকলখিনি নমাই থৈ দিম। এতিয়া মই গুড়খিনি পগাই ল'ম। গুড় পগাবলৈ মই কেৰাহী পাতি দিছোঁ। কেৰাহীত মই গুড় দিছোঁ, লগতে মই পানীও দিছোঁ। এতিয়া মই গুড়খিনি ধুনীয়াকৈ পগাই ল'ম। গুড়খিনি গলিবলৈ দি মই লৰাই দিছোঁ। গুড়খিনি সুন্দৰকৈ উতলিছে। মই আঠা নোহোৱালৈ গুড়খিনি পগাই থাকিম। জুইটো কমাই দি গুড়খিনি লৰাই থাকিব যাতে গুড়খিনি পৰি নাযায় উতলি। গুড়খিনি মই অলপ চাই ল'ম, তাৰ উঠিছেনে চাই ল'ম। গুড়খিনিৰ সুন্দৰ গোন্ধ এটা আহিছে। এতিয়া মই আঠাটো ভালকৈ বান্ধিছেনে গুড়খিনি চাই ল'ম। এবাৰ কৰচখনেৰে মই গুড়খিনি আঠা হৈছেনে মই চাই ল'ম। এবাৰ এয়া মই অলপ অলপকৈ পেলাই দিছোঁ ওপৰৰ পৰা। দেখিছেনে ধুনীয়াকৈ আঠাৰ দৰে লাগি লাগি অলপ অলপকৈ পৰিছে, তাৰমানে মিঠৈখিনি মোৰ পগোৱা হৈ গৈছে। এতিয়া মই গুড়খিনি নমাই থ'ম। এতিয়া মই কেইটামান তিল লৈছোঁ, কেইটামান উখোহা চাউল লৈছোঁ আৰু কেইটামান বৰা চাউল লৈছোঁ। এইকেইটা মই ভাজি ল'ম। আৰু মই অলপ জালুকৰ গুড়ি লৈছোঁ। এয়া জালুকৰ গুড়ি এইখিনি। জালুকৰ গুড়ি দিলে পিঠাগুড়িৰ লাড্ডু খাবলৈ খুব ভাল হয়। এতিয়া মই তিল আৰু চাউলখিনি ভাজি ল'ম অলপ। প্ৰথমতে মই চাউলখিনি দি লৈছোঁ। চাউলখিনি অলপ দেৰি ভজা হোৱাৰ পিছত মই এতিয়া তিলখিনি দিছোঁ, কাৰণ তিল আৰু চাউল একেলগে দিলে তিলখিনি আগতে পুৰি যোৱাৰ চান্স থাকে। চাউলখিনি নুফুটালৈকে আমি এইখিনি ভাজি থাকিব লাগিব। চাউলখিনি ফুটিবলৈ ধৰিছে, গতিকে মই এইখিনি নমাই থ'ম। গেছৰ ফ্লেম অফ কৰি দিছোঁ। এতিয়া মই চৰিয়াটোত ভাজি থোৱা পিঠাগুড়িখিনি লৈছোঁ। লগতে মই ভাজি থোৱা নাৰিকলখিনি দিছোঁ। মই নাৰিকল 2 বাতি দিম। ভাজি ৰখা তিল আৰু চাউলখিনিও দিছোঁ, জালুকৰ গুড়িখিনিও দিছোঁ। আটাইখিনি মই হাতেৰে মিক্স কৰি লৈছোঁ। মিক্স কৰি হৈ গ'ল। এতিয়া পগাই ৰখা গুড়খিনি মই দি গৈছোঁ। অলপ অলপকৈ দিব লাগিব। আমি লাড়ু বান্ধিব পৰা জোখত মিঠৈখিনি দি সানি ল'ম। হাতেৰে সানি গৈছোঁ মই। মিঠৈ কম হোৱা যেন লাগিছে কাৰণে মই আকৌ দিছোঁ। ভালকৈ মিক্স কৰি গৈছোঁ। আকৌ লাড়ু বান্ধিব পৰা জোখত হৈছেনে মই চাম এতিয়া। এয়া দেখিছেনে লাড়ু বান্ধিব পৰা হৈছে। এতিয়া মই এইখিনি হেঁচি হেঁচি থৈ দিছোঁ। এতিয়া মই এটা এটাকৈ লাড়ু চেপ দি যাম। ধুনীয়া জোখত মোৰ লাড়ুকেইটা বান্ধিব পৰা হৈ গৈছে।
আৰু এটা লাড়ু বনাই মই দেখুৱাই দিছোঁ। এনেকৈ মই আটাইখিনি লাড়ুৱে বনাই শেষ কৰিম। এই পদ্ধতিত যদি আমি পিঠাগুড়ি লাড়ু বনাওঁ, খাবলৈ টেষ্টি হোৱাৰ লগতে আমি বহুদিনলৈ সাঁচি ৰাখিব পাৰোঁ। আপোনালোকৰ লগত কথা পাতি থাকোঁতে মোৰ লাড়ুখিনি কেতিয়া বনোৱা শেষ হ'ল গমেই নাপালোঁ। লাড়ুখিনি খুবেই টান হৈছে, এয়া মই ভাঙিবলৈ যত্ন কৰিছোঁ, ভাঙিব পৰা নাই। গতিকে মই এখন ডিছত উলিয়াই দেখুৱাই দিম এতিয়া। এইখিনি মই লাড়ু পালোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। যদিহে চাই ভাল পাইছে লাইক শ্বেয়াৰ কৰিব। যিসকলে মোৰ ভিডিঅ'টো ইউটিউবত চাই আছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে তাৰ বাবে অনুৰোধ জনাইছোঁ। আকৌ যিসকলে ফেচবুকত চাই আছে দীপিকাৰ আখল পেজটো ফ'ল' কৰি ৰাখিব বুলি আশাৰে বাট চাই থাকিলোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।